नमस्कार, आप देख रहे हैं एचबीएन न्यूज। असम में शिक्षा मंत्री हेमंत शर्मा ने राज्य के सभी लोगों को संदेश दिया है। उन्होंने कहा है जो लोग कोरोना से ठीक होकर वापस घर आ रहे हैं वे अपना प्लाज्मा डोनेट करें। शेहतिया कोई आमी कोविड 19 और निर्मम और बेदनादायक रूप तो देखी बोले आरम्भ करिछो। अहम सरकारे विभिन्न औषध चिकित्सार विभिन्न पद्धति प्रयोग करी मृत्युर पुरा आमार जनसाधारणक बचाबलै अक्लान्त प्रचेष्टा करिछे। डॉक्टर नार्स चिकित्सा कर्मी सकले सर्वोच्च उजारी दिछे जाते मानुहक मृत्युर मुखर पुरा बचाबो पारि। आमार शरीरर तेजर लगत थका प्लाज्मा आमी जदि कोविड 19ত আক্রান্ত হোৱা লোক এজনক দান কৰো তেনেহলে সেই লোকজনে কোভিড 19ৰ পৰা ৰক্ষা পৰিব আৰু তেওঁ সুস্থ জীৱনলৈ উভতি আহিব পাৰিব। এই কনভালেশন প্লাজমা সেইসকল লোকে দিব পাৰে যিসকল লোকে 28 দিন আগলৈকে কোভিড ৰোগত নিজেই আক্রান্ত হৈ আছিল আৰু কোভিড 19ত আক্রান্ত হোৱাৰ সময়ত তেওঁলোকৰ শৰীৰত এই ৰোগৰ লক্ষণসমূহে দেখা দিছিলে। দান কৰাৰ পদ্ধতি একেবাৰে সহজ আৰু সৰল। আজি আপুনি দুজন কোভিড 19 ৰোগীৰ জীৱন ৰক্ষা কৰিব পাৰে। এনে এক ডাঙৰ আৰু মহৎ অস্ত্ৰ আজি ভগৱানে আপোনাৰ হাতত তুলি দিছেহি। মই আপোনালোকক আহ্বান জনাম যিসকলৰ শৰীৰত কোভিড 19ৰ লক্ষণ আছিল আৰু বৰ্তমান তেওঁলোক সুস্থ আৰু নিৰোগী তেখেতসকলে এই কনভালেশন প্লাজমা দান কৰিব পাৰে। 104 নম্বৰত ফোন কৰক, আমি লগে লগে আপোনালোকক যোগাযোগ কৰিম। আপোনালোকৰ সহযোগিতাৰ বাবে মই বিনম্ৰতাৰে সৈতে অনুৰোধ আৰু আশা বুকুত বান্ধি ৰৈ থাকিলোঁ। ধন্যবাদ।